প্ৰশ্নটো ইয়াতে আছে 25% লাভত 8000 টকা যেটা সামগ্ৰী বিক্ৰী কৰা হৈছিল কিমান লাভত বিক্ৰী কৰা হৈছে 25% লাভত ঠিক আছে 30% লাভত বিক্ৰী কৰিবলৈ এইটোৱে কিমান দামত বিক্ৰী কৰিব লাগিব তেনে হলে সিধা কথা ঠিক আছে কি কৈছে 25% লাভত বিক্ৰী কৰিছে কিমান টকা 8000 এতিয়া এই মনে মনে ভাবি আছিল যদি মই 30% লাভ কৰিব হলে হয় তেনে হলে বস্তুটো মই কিমান টকাত বিক্ৰী কৰিব লাগিল হয় ঠিক আছে মানে লাভে লাভ লাগে সবকে লাভ লাগে 25% লাভ হৈছে অলৰেডি তথাপিও ইয়াক কি লাগে আৰু লাভ লাগে তো আমি ধৰি লৈছো বস্তুটো কিমান টকাত কিনিছে 100 টকা 25% লাভ হলে কিমান 125 লাভ 25 টকা বঢ়াই দিব লাগিব 100 ৰ 25 মানে 25 এই 125 কিমান টকাত কৈছে 8000 ঠিক আছে 8000 একো প্ৰবলেম নাই ঠিক আছে এতিয়া যদি 30% লাভ কৰিব হয় 100 টকাৰ বস্তু যদি 30% লাভ কৰিব লাগে তেনহলে কিমান টকা হ'ব লাগিব তেনহলে 130 হৈ যাব কাৰণ 100 টকাত 30% মানে 30 ইনক্ৰিজ কৰিলে 130 তেনে 130 কিমান হৈ যাব 8000 divided by 125 into 130 ঠিক আছে তো এই 125 যে এটো পূৰণ কৰিলে কি হয় হৰণ কৰিলে কিমান হ'ব 5 দিয়ে হৰণ কৰিলে 25 5 দিয়ে হৰণ কৰিলে হ'ব 400 1600 yes 1600 আকৌ আমি 5 দিয়ে কাটিব পাৰিম নিশ্চয় কাটিব পাৰিম 5 দিয়ে কাটিলে 5 5 দিয়ে কাটিলে কিমান হৈ যাব 5 দিয়ে কাটিলে 3 1 2 2 3 2 0 আকৌ 5 দিয়ে যদি কাটি দিও এটো কিমান হৈ যাব আকৌ 5 দিয়ে কাটিলে হৈ যাব আমাৰ 6 2 4 64 তাহলে 64 into 30 কিমান হৈ যাব 640 আৰু লগতে কিমান আহিব ইয়াতে 640 আৰু আচ্ছা এনেকে নকৰো ঠিক আছে 30 আছে না 64 into 128 64 64 64 এটো প্লাস কৰি দিলে মানে 4 টা 2 ইয়াতে হ'ব 18 22 22 আৰু 1 23 আগত থাকিব 2 8 আৰু লাস্ট এটা 0 আহিব কাৰণ এই 0 টো আমি মাইনাস কৰি দিও 8320 তাৰ মানে কিমানত বিক্ৰী কৰিব লাগিব ইয়াৰ 8320 টকাত বিক্ৰী কৰিলে ইয়াৰ কি হ'ব প্ৰফিট পার্সেন্টেজ টো ওলাই যাব তাহলে 8320 কোড আছে আমাৰ ইয়াতে অপচনত 83 নম্বৰ অপচনটো আছে 8320 তেনে হলে যদি ই 30% লাভ কৰিব বিচাৰে তেনে বস্তুৰ কিমান টকাত বিক্ৰী কৰিব লাগিব 8320 8320 টকাত বিক্ৰী কৰিব লাগিব